Please subscribe the channel and press the bell icon for more updates. Namaskar bondhu bandhobi hokol asha koru hokolu bhale ase aji ami nabamman sreni gonitor rekha aru kun path tu onukhiloni 6.2 ek number tu koribole goi asu ki dise chitra 6.28 tot x aru y er man uliwa aru tar pasot dekhua je ab samantral cd আমি পটককে চিত্রটো আঁকি লওঁচোন চিত্রটো আঁকি ললোঁ এতিয়া চিত্রটো চাই এফালে কি দেখা পাইছোঁ যে এইখন কিমান দিছে 50 ডিগ্ৰী আৰু এফালে এটো কিমান দিছে 130 ডিগ্ৰী আৰু এটা কি দিয়া হৈ আছে AB সমান্তৰাল CD আচ্ছা AB আৰু সমান্তৰাল CD এই বস্তুটো আমি প্ৰমাণ কৰিবলৈ যাবহে লাগিব মই সমান্তৰাল বুলি দেখুৱাব লাগিব তাৰ পিছত আকৌ কি কৰিব লাগিব যে x আৰু y মানটো হৰিছে বাৰু প্রথম আমি x আৰু y মানটো উলিয়ালো তাৰ পাছত ab সমান্তৰাল cd টো আমি উলিয়াম এতিয়া x টো উলিয়াব যাওঁতে এটো মানে এটো উলিয়াব যাওঁতে এটা কি আছে এফালে কিমান দিয়া আছে 50 তেতিয়া x টো পাবৰ কাৰণে কি কৰিব লাগিব এডাল হৈ আছে সরল লেখা সরল লেখাত কিমান থাকে 180 ডিগ্ৰী গতিকে এখিনিৰ পৰা এখিনিলৈ যদি 50 হয় তেতিয়া এখিনিৰ পৰা এখিনিলৈ পাবলৈ কাৰণে কি কৰিব লাগিব x equal to 180 ডিগ্ৰী পৰা কি বিক কৰিব লাগিব 52 তেতিয়া হলে কিমান থাকিব কি আমাৰ 130 ডিগ্ৰী হৈছে তেতিয়া হলে x equal to আমি কি পাই গলো 130 ডিগ্ৰী এবাৰ y equal to উলিয়াব কাৰণে কি কৰিব লাগিব এটো দেখিছো যে আমি বিপৰীত কোণ হৈ আছে আমি আগত পাই আছো যে এনেকুৱা ষ্টাইলৰ হলে কি হৈ যায় এফালৰটো সমান হয় কিহৰ কাৰণে এটো কোৱা হয় বিপৰীত শীৰ্ষকোণ তেতিয়া হলে y equal to আমি ডাইৰেক্ট কি লিখি দিব যে 130 ডিগ্ৰী এতিয়া কি দেখিছো যেহেতু x equal to y এটো 130 পালো এটো 130 পালো যেতিয়া এটো 130 মানে এটো 130 এটো কেনেকুৱা এটা ষ্টাইল হৈ আছে একান্তৰ কোণ নিচিনা হৈ থকা নাই নে বাৰু তেতিয়া হলে আমি এটাকে কি লিখি দিব পাওঁ ab সমান্তৰাল cd তেকে দেখুৱা হল ইয়াতে আমি লিখি দিব পাওঁ বিপৰীত শীৰ্ষকোণ এইটো আমি লিখি দিলোঁ বিপৰীত শীৰ্ষকোণ এইটোৱে হৈছে আমাৰ কৰিবলগীয়া সমাধানটো এবাৰ আমি দুই নম্বৰটো কৰিবলৈ গৈ আছোঁ কি দিছে চিত্ৰ 6.29ত যদি এ বি সমান্তৰাল চি ডি চিৰি সমান্তৰাল ই এফ আৰু জেড অনুপাত ৱাই চৰি ৱাই অনুপাত জেড ইকুৱেল টু 3:7 তেন্তে এক্স নিৰ্ণয় কৰা কি ক'লে যে এ বি সমান্তৰাল চি ডি এ বিডাল চি ডিৰ সৈতে সমান্তৰাল আকৌ চি ডিডাল ই এফৰ সৈতে সমান্তৰাল তেতিয়াহ'লে কি গম পাম আমি এ বিডাল ই এফৰ সৈতে সমান্তৰাল বুলি আমি লিখি ল'ব লাগিব কিয়নো আৰু এইটো আমি কেনেকৈ পালোঁ কাৰণ আমাক কৈয়ে দিছে যে এ বিডাল যদি চি ডিৰ সৈতে সমান্তৰাল হয় আকৌ চি ডিডাল যদি ই এফৰ সৈতে সমান্তৰাল তেতিয়াহ'লে কি গম পাম যে এ বিডাল ই এফৰ সৈতেও সমান্তৰাল হয় প্ৰথমে কি কি দিয়া আছে সেইকেইটা লিখি লওঁচোন দিয়া আছে এ বি সমান্তৰাল চি ডি সমান্তৰাল ই এফ এতিয়া আমি এইটোৰ পৰা কি লিখিব পাৰিম এটাকে এ বি সমান্তৰাল ই এফ কিহৰ কাৰণে লিখিব পাৰোঁ কৈছোঁৱে এতিয়া আৰু এটা কথা আহি গ'ল কি যে আমাক কি অনুপাত দিয়া হৈ আছে ৱাই অনুপাত জেড সমান কি দিছে 3:7 এতিয়া এ বি সমান্তৰাল ই এফ যেতিয়া হ'ল এ বিডাল যেতিয়া ই এফৰ সৈতে সমান্তৰাল হ'ল তেতিয়াহ'লে ইয়াৰ একান্তৰ কোণবিলাক সমান হ'ব একান্তৰ কোণ মানে এক্সৰ সৈতে কোণ সমান হ'ব জেড মানে এক্সৰ যিটো মান পাম সেইটো জেডৰো মান হ'ব বা জেডৰ যিটো মান পামগৈ সেইটো এক্সৰ মানৰ সৈতে সমান হ'ব তেতিয়াহ'লে আমি কি লিখি দিব পাৰোঁ এইটো সমীকৰণ নম্বৰ যদি এক দিওঁ তেতিয়াহ'লে কি দিম একৰ পৰা কি পাওঁ এক্স সমান জেড তেতিয়াহ'লে আমি এই অনুপাতটোত জেডৰ সলনি এক্স লিখিব পাৰোঁ হৈছেনে
কি করিল যে আমি এক্স টু যেতিয়া জেডর সাথে সমান হয়ে গেল গতি এই অনুপাত যত জেড আছে তার সলনি কি পাতি দিল এক্স তেতিয়াহলে কি পালো আমি ওয়াই অনুপাত এক্স সমান তিনি অনুপাত সাত পালো। এতিয়া ক্রমিক অন্তঃকোণ এটা কথা আহিল, ক্রমিক অন্তঃকোণ কি হব, অন্তঃ বুলি কোৱাৰ লগে লগে ভিতৰ ফালে মানে এক্সৰ পিছত কোন আছে ওয়াই আৰু দুইটা ভিতৰ ফালে এক্স আৰু ওয়াই যদি যোগ কৰোঁ তেতিয়াহ'লে সদায় কি হয় 180 ডিগ্ৰী হয়। এই কথাটো মনত ৰাখিবা, এক্স আৰু ওয়াই মানে ইহঁত দুটা যোগ কৰিলে কি হ'ব সদায় এক্স প্লাছ ওয়াই ইকুৱেল টু 180 ডিগ্ৰী। এতিয়া এতেকে এক্স ইকুৱেল টু আমি এতিয়া কেনেকৈ উলিয়াম, আমি অনুপাতৰ এটা আগতো অংক কৰিছিলোঁ, এতিয়া বাৰু আকৌ বুজাই দিওঁ, আমাৰ যিটো অনুপাত থাকে যোগ কৰিম, যোগ কৰোঁতে কিমান পালোঁ 3 × 7 = 10 আৰু তাক ভগ্নাংশৰ ষ্টাইলত তলত পাতিম। এতিয়া এক্সৰ ভাগ কোনটো হ'ব বাৰু, এক্সৰ ভাগ এইটো মানে পিছত থকাটো, পিছত থকাৰ কাৰণে এই অনুপাতৰ পিছত থকাটো বুজাব, মানে এক্সৰ ভাগ কি হৈ আছে 7 হৈ আছে। পূৰণ কৰিম কি, যেতিয়া দুটা যোগ কৰিলে 180 ডিগ্ৰী হয় গতিকে পূৰণ কৰিম কি এই ভগ্নাংশটোৱে 180 ডিগ্ৰীৰ লগত পূৰণ কৰিম। এতিয়া 1 × 0 = 1 কটা কটি গ'ল, এতিয়া কিমান হ'বগৈ 126 ডিগ্ৰী। এতিয়া এক্স ইকুৱেল টু যদি 126 ডিগ্ৰী হয় তেতিয়াহ'লে চিত্ৰটোত মানে এইটো যদি 126 ডিগ্ৰী হয় তেতিয়াহ'লে এইটো কিমান হ'ব 126 ডিগ্ৰী। কিন্তু আমি গোটেইকেইটা উলিয়াব নালাগে, আমাক প্ৰশ্নটোৱে কি কৈছিলে যে এক্স নিৰ্ণয় কৰা, আৰু আমি ইতিমধ্যে এক্সটো উলিয়ালোঁ, কিমান উলিয়ালোঁ যে 126 ডিগ্ৰী, এইটোৱে হৈছে আমাৰ নিৰ্ণয় কৰিবলগীয়া উত্তৰটো। এইবাৰ আমি 3 নম্বৰটো কৰিবলৈ গৈ আছোঁ, কি দিছে 3 নম্বৰটো, চিত্ৰ 6.30ত যদি এ বি সমান্তৰাল চি ডি কমা ই এফ লম্ব চি ডি আৰু এংগল জি ই ডি ইকুৱেল টু 126 ডিগ্ৰী তেন্তে এংগল এ জি ই কমা এংগল জি ই এফ আৰু এংগল এফ জি ই উলিয়াব লাগে। আচ্ছা কি কিনো কৈছে যে এ বি সমান্তৰাল চি ডি, এ বিডাল চি ডিৰ সৈতে সমান্তৰাল, ই এফ লম্ব চি ডি, ই এফ মানে এইডাল কাৰ ওপৰত লম্ব, চি ডিৰ ওপৰত লম্ব বুলি কৈছে আৰু এইটো চিন দিয়া হৈ আছে, লম্ব বুলি কোৱাৰ লগে লগে এফালে কিমান হৈ যাব 90 ডিগ্ৰী, এফালে যদি 90 ডিগ্ৰী হয় এফালেও সম্পূৰ্ণখিনি কিমান হ'ব 90 ডিগ্ৰী, কিয়নো এডাল সৰলৰেখা, সৰলৰেখাডালত 180 ডিগ্ৰী থাকে, এইফালে যদি 90 ডিগ্ৰী হ'ব তেতিয়াহ'লে এফালেও 90 ডিগ্ৰী হ'ব। এতিয়া কি কিনো দিয়া আছে প্ৰথম সেইটো পাতি লওঁচোন, গিভেন এ বি সমান্তৰাল চি ডি কমা ই এফ লম্ব চি ডি আৰু এটা কি দিছে এংগল জি ই ডি ইকুৱেল টু 126 ডিগ্ৰী, জি ই ডি মানে কোনটো, জি ই ডি মানে এই সম্পূৰ্ণখিনি মানে 90 লগত এইকণ যদি যোগ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব মানে 126 ডিগ্ৰী, জি ই ডি ইয়াত কেইটা কোণ সোমাই আছে দুটা, এইটো এটা আৰু এইফালৰটো, এইটোৰ নাম এইফালৰটোৰ নাম কি হ'ব জি ই এফ যোগ এফ ই ডি। এতিয়া প্ৰশ্নই প্ৰথম কি সুধিলে যে এ জি ইটো উলিয়াব লাগে, এংগল এ জি ই, এ জি ই মানে এই কোণটো উলিয়াব লাগে। এতিয়া এটা কথা লক্ষ্য কৰিলে দেখা পোৱা যাব, মাজৰ লম্বডাল যদি নাই বুলি ধৰোঁ তেতিয়াহ'লে এইডাল ছেদক হৈ গ'ল, মানে জি ইডাল ছেদক হৈ গ'ল, তেতিয়াহ'লে এইকণৰ কোণটো কাৰ সৈতে সমান হ'ব, এইফালৰ গোটেইটোৰ সৈতে, আৰু এইফালৰ গোটেইটোৰ নাম কি জি ই ডি, জি ই ডি যিটো দিয়া হৈ আছে মানে এংগল এ জি ই এতেকে এংগল এ জি ই ইকুৱেল টু কি পাই যাম এংগল জি ই ডি ইকুৱেল টু 126 ডিগ্ৰী লিখি দিব পাৰোঁ, মানে এ জি ই ইকুৱেল টু কি পালোঁ 126 ডিগ্ৰী, কি কাৰণে যে এ বি সমান্তৰাল চি ডি আৰু জি ইডাল আমি ছেদক হিচাপে ধৰি ল'লে, জি ই ছেদক গতিকে ইহঁত দুটা কোণ সমান,
ইহা দুটা কোণ সমান হোৱাৰ কাৰণে এ জি ই ইকুৱেল টু কি হৈ গ'ল মানে এংগল এ জি ই ইকুৱেল টু 126 ডিগ্ৰী এতিয়া এটা পাই গ'লোঁ আকৌ এটা সুধিছে যে কি জি ই এফ জি ই এফ মানে এ কোণটো পাবৰ কাৰণে এতিয়া সম্পূৰ্ণ কোণটো কিমান আছিলে 126 ডিগ্ৰী এফালৰ কোণ কিমান পাই আছোঁ 90 ডিগ্ৰী তেতিয়াহ'লে 126ৰ পৰা 90 কোণ বিয়োগ কৰি দিলে এ কোণ পাই যাম তেতিয়াহ'লে কি লিখিম এটাকে এংগল জি ই এফ ইকুৱেল টু কি হ'ব 126 ডিগ্ৰী মাইনাছ কোণ হ'ব এ কোণ কিমান বুজাই আছে 90 ডিগ্ৰী কিয়নো চি ডি ডালৰ ওপৰত ই এফ ডাল লম্ব হৈ আছে এতিয়া এইটো বিয়োগ কৰিলে কিমান পাম 36 ডিগ্ৰী তাৰপিছত আকৌ কি সুধিলে এংগল এফ জি ই এফ জি ই মানে এ কোণ এতিয়া এইখিনি অলপ আগতে কি পাই গ'লোঁ এ জি ই কিমান পাই আছোঁ 126 মানে এইকণ কিমান পাই গ'লোঁ 126 এইকণ পাবৰ কাৰণে কি কৰিব লাগিব এতিয়া গোটেইডাল সৰলৰেখা সৰলৰেখাৰ পৰা মানে 180ৰ পৰা 126টো বিয়োগ কৰি দিম মানে এইখিনি বিয়োগ কৰি দিলে এইখিনি পাম আৰু সেইটোৱে নাম কি এফ জি ই মানে এংগল এফ জি ই ইকুৱেল টু কি হ'ব তেতিয়াহ'লে 180 ডিগ্ৰী মাইনাছ 126 ডিগ্ৰী 54 ডিগ্ৰী আকৌ এবাৰ কৈছোঁ কেনেকৈ 180টো পালোঁ কাৰণ এডাল সৰল লেখা ইয়াত থাকে 180 ডিগ্ৰী এতিয়া এংগল এ জি ই এইকণ এইকণ কিমান পাই আছোঁ 126 ডিগ্ৰী আৰু এইফালৰ কণ লাগে নাম কি এংগল এফ ই এফ জি ই এফ জি ই মানে এইখিনি এইখিনি পাবৰ কাৰণে কি কৰিব লাগিব 180ৰ পৰা এইকণ বিয়োগ কৰিব লাগিব এইকণ মানে কিমান 126 ডিগ্ৰী আৰু এইটোৱে হৈছে আমাৰ নিৰ্ণয় উত্তৰটো